আমি অসম জাতীয়তাবাদী যুব ছাত্র পৰিষদৰ এটা কথা কৈছো যে ৰাজ্যৰ সোর্স অফ ইনকাম লাগিব আয়ৰ উৎস লাগিব আমাৰ ৰাজ্যৰ আয়ৰ উৎস একো নাই চাহ তেল কয়লা এইবিলাক কেন্দ্ৰীয় চৰকাৰৰ সম্পদ তেওঁলোকে এইবিলাক লৈ যায় সেইকাৰণে আয়ৰ উৎস অৰ্থাৎ টেক্স কালেক্ট কৰিবৰ কাৰণে ৰাজ্য চৰকাৰে মদৰ ওপৰত দাম বৃদ্ধি কৰিব খুজিছে গতিকে মদ বিক্ৰী কৰা এখন ৰাজ্য কেনেধৰণে দেশৰ পাঁচখন ৰাজ্যৰ ভিতৰত এখন ৰাজ্য হ'ব পাৰিব অসমৰ মুখ্যমন্ত্ৰীয়ে বা অসম কেবিনেটে তাৰ উত্তৰ দিব লাগে যিহেতু মদ খুৱাই আমাৰ যুৱ প্ৰজন্মটোক মাতাল কৰি প্ৰজন্ম শেষ কৰি আৰু এনেধৰণে শেষ কৰা প্ৰজন্ম এটাক লৈ পেলাই কেনেধৰণে এখন ৰাজ্য দেশৰ ভিতৰত পাঁচখন ৰাজ্যৰ ভিতৰত এখন ৰাজ্য হ'ব নিশ্চিতভাৱে মই ভাবোঁ এনে সভ্য সমাজত মদ বিক্ৰী কৰি চৰকাৰ চলাবলগীয়া হোৱাটো অত্যন্ত এটা লজ্জাজনক বিষয় আৰু সেই লজ্জিত বিষয়টোৰ পৰা সকাহ পাবৰ কাৰণেকেই আচলতে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কৈ আহিছিলোঁ যে ৰাজ্যৰ নিজাববীয়াক এটা আয়ৰ উৎস হ'ব লাগিব চ'ৰ্চ অফ ইনকাম হ'ব লাগিব অৰ্থাৎ চ'ৰ্চ অফ ইনকাম আমাৰ অসমৰ কি আমাৰ চাহ তেল কয়লা যিমানবিলাক আমাৰ প্ৰাকৃতিক সম্পদ আছে আমাৰ যিমানবিলাক ঔষধি সম্পদ আছে সেই সম্পদবিলাক আমাৰ চ'ৰ্চ অফ ইনকাম সেই চ'ৰ্চ অফ ইনকাম ৰাজ্যৰ হাতত ৰাখিব লাগে আৰু মদকে আদি কৰি যিবিলাক বস্তুৱে আমাৰ প্ৰজন্মটো শেষ কৰিব সেই বস্তুবিলাকৰ পৰা আয় মানে চ'ৰ্চ অফ ইনকাম হিচাপে গণ্য নকৰি সেই বস্তুবিলাক বেন কৰাৰ ব্যৱস্থা কৰিব লাগে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দেখিছোঁ যে অতি শেহতীয়াভাৱে ৰাজ্যৰ এটা জ্বলন্ত বিষয় হিচাপে পিপি কিট কেলেংকাৰী বিষয়টোৱে প্ৰতিষ্ঠা লাভ কৰিছে অসমৰ দুটা ৱেব মিডিয়া এটা অসমৰ ৱেব মিডিয়া আনটো অসমৰ বাহিৰৰ ৱেব মিডিয়া কৰ্চ কানেক আৰু দ্য ৱাইৰ নামৰ এই প্ৰতিষ্ঠান দুটাই RTIৰ জৰিয়তে কেতবোৰ তথ্য ফাদিল কৰিছিল সেই তথ্যবিলাক ফাদিল কৰাৰ পিছত মই দেখিছোঁ যে অসমৰ মুখ্যমন্ত্ৰীগৰাকীও যেনেধৰণে এই গোটেই বিষয়টো স্বচ্ছতাৰে তেওঁ বক্তব্য দিব লাগিছিল দিব পৰা নাই আৰু দিব পৰা নাই কাৰণেই ক'ৰবাত নহয় ক'ৰবাত আচলতে এই গোটেই কেলেংকাৰীটোৰ লগত মুখ্যমন্ত্ৰীগৰাকী যে জড়িত হৈ আছে এনেধৰণৰ তেওঁ যিটো বিগত দিনৰ যিটো এইকেইদিনৰ আচৰণ সেই আচৰণে প্ৰতিষ্ঠা কৰিছে গতিকে নিশ্চিতভাৱে ইয়াৰ এটা উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে আৰু লগে লগে অসম চৰকাৰে এখন এই গোটেই কভিড কালৰ মানে যিটো কভিডত কিমান টকা পইচা খৰচ হ'ল অৰ্থাৎ খৰচৰ এটা খাতিয়ন জাৰি কৰি এখন হোৱাইট পেপাৰ তেওঁলোকে ইছ্যু কৰিব লাগে।